আমগুৰি বিধানসভা সমষ্টিটো বিলুপ কৰিবৰ কাৰণে যে সিদ্ধান্ত লৈছে এই সিদ্ধান্তৰ আমি তীব্ৰ বিৰোধিতা কৰোঁ। শিৱসাগৰ জিলাৰ পৰা এটা সমষ্টি এনেকৈ খ্ৰাক কৰিব খোজাটো অসমৰ থলুৱা মানুহৰ বিৰোধী এটা সিদ্ধান্ত। গতিকে এই মুহূৰ্তত আমগুৰি বিধানসভা সমষ্টিৰ ৰাইজে তেওঁলোকৰ বিধানসভা সমষ্টিটো খ্ৰাক কৰিবৰ কাৰণে চৰকাৰে লোৱা যি সিদ্ধান্ত, ইলেকশ্যন কমিশন অফ ইণ্ডিয়াই লোৱা যি সিদ্ধান্ত, হিমন্ত বিশ্ব শৰ্মাৰ কুট চক্ৰান্তৰে লোৱা যি সিদ্ধান্ত, এই সিদ্ধান্তৰ বিৰুদ্ধে যেতিয়াই মাত মাতিব সেই প্ৰতিবাদত আমিও আছোঁ। ৰাইজৰ দল ডেফিনেটলি আমগুৰিবাসী ৰাইজৰ লগত আছোঁ। মই আমগুৰিবাসী ৰাইজক আহ্বান জনাইছোঁ যে আমগুৰি বিধানসভা সমষ্টিটো, ঐতিহাসিক আমগুৰি বিধানসভা সমষ্টিটো হ্ৰাস কৰিবৰ কাৰণে যি সিদ্ধান্ত ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ নামত অসম চৰকাৰ বা ভাৰত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ বিৰুদ্ধে গৰজি উঠক আৰু আমি সেই প্ৰতিবাদী কাৰ্যসূচীৰ অংশীদাৰ হ'বৰ কাৰণে সদায় সাজু থাকিম।